नमस्कार, मैं रुबी। स्वागत जानाइछो मोर चेनेललै। आपनालोक सकलो भाले आसे निश्चय। आजिर भिडियोटुत मैं आपनालोकक एइ इक्सरा जुपार डालर परा केनेके प्रपागेट करिम ताके देखाम। एइ जुपा होइसे इक्सरा ट्राइवालेन्सिस प्रजातिर। इयाक समुकै ड्राफ इक्सरा बुलिउ कय। इ कचिनिया प्रजातिटुत कय अलप बेलेक। कचिनिया प्रजातिर इक्सरा बिलाक उख हय, पातबूर अलग डांगर डांगर है, किंतु ये ड्राफ इक्सरा जोपा सापर है आरो यार पातबूर सरु है। फुलबिलाको बहुत बेसि फुले। इयाक केबाटा रंगत पुआ जाय, रंगा, हालधिया, कमला आरो गुलपिया रंगतो पुआ जाय। इ एबिध गरम दिनत फुला फुल। इयार काटिंग लगाबर बाबे तलर परा एनेकुआ नुफुला डाल काटि लबो। এই গছজোপা এপ্রিল মানৰ পৰাই ফুলিবলৈ আৰম্ভ কৰে আৰু ইয়াৰ কাটিঙো আমি এপ্রিল মানৰ পৰাই লগাব পাৰোঁ। বাৰিষা সময়খিনি বেছি ভাল, ঠাণ্ডা দিনকেইটাত ইয়াৰ কাটিং লগাব নালাগে, কিয়নো সেই সময়খিনি এই গছবিধৰ ডৰমেন্সি পিৰিয়ড হয় আৰু খুব বেছি গৰমৰ দিনকেইটাতো ইয়াৰ কাটিং লগাব নালাগে। ইয়াৰ ডাল ৰুবৰ বাবে মই বালি লৈছোঁ। এটো ঘৰ বনাবলৈ ব্যৱহাৰ কৰা বালি, ইয়াত একো মিক্স দিয়া নাই। ए बालिर सलनी ककपीटो व्यवहार करिब पारि। एतिया ए बालिखिनि पानीरे भालके एनेके तियाय लबो। इयार काटिंग लगाबर बाबे एनेकवा 4-5 इंचिर दिघल डाल लले हय। यातके बेसी दिघल डाल लबर प्रयोजन नाय। रुवार आगत डाल बिलाकर तलर एनेकवा पात बिलाक अटराय लबो, যাতে ডালটোৱে নিজৰ সম্পূৰ্ণ এনাৰ্জি শিপা গজাতহে লগাব পাৰে। ইয়াত এতিয়া মই ৰুটনৰ নম্বৰ 2 ৰুটিং হৰমন পাউডাৰটো ব্যৱহাৰ কৰিছোঁ। এই ৰুটনৰ সলনি আপোনালোকে যিকোনো ৰুটিং হৰমন পাউডাৰ ব্যৱহাৰ কৰিব পাৰে। এই পাউডাৰটো লগোৱাৰ আগত ডালটো অলপ পানীত তিয়াই ল'ব লাগে, তেতিয়া এই পাউডাৰটো ভালকৈ লাগে আৰু যিখিনি বেছিকৈ লাগি আহে তাক এনেকৈ জোকাৰি আঁতৰাই ল'ব লাগে। আৰু এই পাউডাৰ লগোৱাৰ পিছত ডালবিলাকক 5-10 মিনিটমান সময় শুকাবৰ বাবে ৰাখি দিব লাগে, লগে লগে ৰুই দিব নালাগে। এতিয়া মাৰি এডালেৰে হোল কৰি এনেকৈ ডালবিলাক ৰুব লাগে। ডাইৰেক্ট ডালটো খুচি দিলে তাৰ তলত লাগি থকা পাউডাৰটো এৰাই যাব, সেয়ে প্ৰথমে যিকোনো মাৰি এডালেৰে ফুটাটো উলিয়াই ল'ব লাগে। ৰুই হোৱাৰ পিছত ইয়াক এবাৰ পানী স্প্ৰে কৰি দিব লাগে আৰু 1-2 দিনৰ মূৰে মূৰে পানী স্প্ৰে কৰি থাকিব লাগে। বালিখিনি কেতিয়াও শুকাবলৈ দিব নালাগে আৰু ইয়াক 15-20 দিনমান সম্পূৰ্ণ ছাঁ পৰা ঠাইত ৰাখিব লাগে। 20 দিনমানৰ পিছত ৰাতিপুৱাৰ কোমল ৰ'দটো 1 ঘণ্টামানৰ বাবে পৰিলেও একো নহয়, কিন্তু সম্পূৰ্ণ ৰ'দত ৰাখিব নালাগে। 1 মাহৰ পিছত মোৰ এইকেইটা পুলি ৰেডি হৈ গৈছে। ইয়াৰে 3টা ডাল শুকাই গ'ল, বাকী আটাইকেইটা হ'ল। এয়া চক উঘালি দেখাইছোঁ। ধুনীয়াকৈ শিপা ওলালে ডালকেইটাত। এয়া চাওক, এতিয়া এই সৰু পুলিবিলাক এনেকুৱা সৰু পলিবেগত ৰুব, নাইবা ডিছপজিবল গ্লাছত তলত ফুটা কৰি লৈ তেনেকুৱা গ্লাছত ৰুব পাৰে, নাইবা একদম সৰু যিবোৰ টাব পায় তেনেকুৱা সৰু টাবতো ৰুব পাৰি। আৰু অলপ ডাঙৰ হোৱাৰ পিছতহে ইয়াক ডাঙৰ টাবত ৰিপৰ্ট কৰিব লাগে। আৰু ইয়াৰ পটিং মিক্স হিচাপে মই মাটিৰ লগত শুকান গোবৰ মিলাইছোঁ আৰু বেলেগ একো দিয়া নাই। শুকান গোবৰত যিহেতু নাইট্ৰজেন থাকে আৰু এই নাইট্ৰজেনে গছজোপা ডাঙৰ হোৱাত সহায় কৰে, সেয়ে ইয়াত আৰু বেলেগ একো সাৰ দিব নালাগে। এতিয়া 1 মাহমানৰ পিছত ইয়াৰ গুৰিটোত ভাৰ্মিকম্পষ্ট অলপ অলপ দিব পাৰে। আজিলৈ ইমানেই। ভিডিঅ'টো কেনেকুৱা লাগিল জনাব। যদি ভাল লাগিল তেন্তে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।